আজি আমি এটা প্ৰতিস্থাপন বিক্ৰিয়াৰ বিষয়ে অধ্যয়ন কৰিবলৈ ওলাইছোঁ। ইয়াৰ কাৰণে আমাক লাগিব ফেৰাছ ছালফেটৰ ক্ৰিষ্টেল, জিংকৰ টুকুৰা, এটা খালী বিকাৰ, এডাল ষ্টেয়াৰাৰ আৰু এটা পানীপূৰ্ণ বিকাৰ। এইখিনি সামগ্ৰী আমাক লাগিব। প্ৰথমে আমি ফেৰাছ ছালফেটৰ দ্ৰৱটো প্ৰস্তুত কৰিবলৈ ওলাইছোঁ। ইয়াৰ বাবে আমি ফেৰাছ ছালফেটৰ ক্ৰিষ্টেলবিলাকক অলপমান ক্ৰিষ্টেল আমি এটা খালী বিকাৰত লৈ এনেধৰণে আমি বিকাৰত ল'ম। তাৰ পাছত আমি পাতিত পানী ক্ৰিষ্টেলবিলাকত যোগ কৰিম। আৰু এডাল ষ্টায়াৰৰ সহায়ত আমি দ্ৰৱটো ধুনীয়াকৈ তৈয়াৰ কৰি ল'ম। এয়া আমাৰ এটা ফেৰাছ ছালফেটৰ দ্ৰৱ, লগত আমি কেইটুকুৰামান জিংক ধাতুও লৈছোঁ। আমি ফেৰাছ ছালফেটৰ দ্ৰৱটোত জিংকৰ টুকুৰাকেইটা আমি যোগ কৰিম। প্ৰথমটো জিংকৰ টুকুৰা আমি যোগ কৰিলোঁ, এতিয়া ইয়াৰ পিছৰটো জিংকৰ টুকুৰা আমি যোগ কৰিলোঁ। এই বিক্ৰিয়াটো সংঘটিত হওঁতে কিছু সময় দৰকাৰ হ'ব আৰু কিছু সময়ৰ পিছত আমি দেখিম যে আমি ফেৰাছ ছালফেটৰ এটা নতুনকৈ বনোৱা দ্ৰৱৰ লগত যদি আমি বৰণৰ তুলনা কৰোঁ যে জিংকে ফেৰাছ ছালফেটৰ পৰা আইৰণক প্ৰতিস্থাপিত কৰিব আৰু আইৰণখিনি দ্ৰৱটোৰ তলত জমা হ'ব। আমি জিংকৰ টুকুৰাকেইটা আঁতৰাই আনি আমি যদি দ্ৰৱটো ভালদৰে অধ্যয়ন কৰোঁ তেনেহ'লে আমি দেখিম যে আইৰণৰ কিছুমান গুড়ি বা পাউডাৰৰ নিচিনা বিকাৰটোৰ তলত জমা হ'বলৈ আৰম্ভ কৰিছে। এই আমি দেখিছোঁ যে আইৰণৰ গুড়ি কিছুমান বিকাৰটোৰ তলত জমা হ'বলৈ আৰম্ভ কৰিছে। ই এটা সুন্দৰ প্ৰতিস্থাপন বিক্ৰিয়াৰ উদাহৰণ।